গোলাঘাট জিলাখন খুবেই ভাল আৰু এই কাজিৰঙা লোকসভা সমষ্টিটো এটো আমি বিজেপি দলৰ বহুত ভোটৰ বিভাজনত আমি জয়যুক্ত হম আমাৰ কামাখ্যা প্ৰসাদ তাছা তেখেতে বহুত ভোটৰ বিভাজনত আজি তাৰিখন অন্ততঃ ক'ব পৰা হৈ গৈছে যে তেওঁ জিকিলে বুলি ৰাইজে ভোট দিছে আপোনালোকে দেখিছে যে খমটাই সমষ্টিটো আপোনালোকে দেখিবলৈ পাইছে যে কংগ্ৰেছৰ টেবুলে বহুত জেগাত লাগে লগাব পৰা নাই গতিকে উন্নয়নৰ কাৰণে ৰাইজে প্ৰগতি লাগে ৰাইজক শান্তি লাগে আৰু সেই স্বাৰ্থতে ৰাইজে আজি ভোটদান কৰিছে বিজেপি হকে গতিকে মানুহবিলাক মুখবিলাক দেখিলে আপোনালোকে গম পাইছে যে আনন্দৰে ভৰি আছে আৰু তেওঁলোকে সকলো সংখ্যকে বুলি ক'ব পাৰি প্ৰায় সংখ্যকে বিজেপিকে ভোটদান কৰিছে অন্যবাৰৰ তুলনাত এইবাৰ ভোটদানৰ হাৰটো কেনেকুৱা দেখিছে খুমটাই সমষ্টিত ভাল দেখিছে সামগ্ৰিকভাৱে কাজিৰঙা লোকসভা সমষ্টিও ভাল এতিয়ালৈকে প্ৰায় 29% হৈছেগৈ গতিকে ভাল 4টা বজালৈকেতো ধুনীয়া হাৰ হ'ব বুকাখাট সমষ্টি যেটো আপুনি প্ৰভাৰী আছিলে বুকাখাট সমষ্টি কেনেকুৱা দেখিছে খুবেই ভাল এতিয়া মই লাষ্ট খবৰ পোৱা মতে 26ৰকৈ অধিক হৈছে ভোটদানৰ হাৰটো গতিকে এই 4টা বজালৈকে খুব সুন্দৰকৈ ভাল হ'ব ভোটদানটো আৰু আমি 100% কৰিবলৈ চেষ্টা কৰিছোঁ ভোটদান প্ৰক্ৰিয়াটো কিন্তু 100% হয়তো নহয়গৈ তথাপিও কিছু কিছু জেগাত ওচৰা ওচৰিলৈকে পাবগৈ আচলতে কাজিৰঙা লোকসভা সমষ্টিটো তেওঁলোকে নিশ্চিতভাৱে হাৰিম বুলি ভাবি লৈছে গৌৰৱ গগৈ পলায়ন কৰিছে গৌৰৱ গগৈ আজি চাওক এই কাজিৰঙা সমষ্টিটো ইয়াৰ আগতে কলিয়াবৰ লোকসভা সমষ্টি বুলি আমি জানো বা আছিলে কলিয়াবৰ সমষ্টিত তেওঁৰ দেউতাক শ্ৰদ্ধাৰ তৰুণ গগৈ ডাঙৰীয়া আছিলে তাৰপিছত তেওঁ খুৰাক আহিলে মানে এইটো তেওঁলোকৰ প্ৰতীক সম্পত্তি নিচিনাই হৈ আছিলে কেইবাবছৰ ধৰি গতিকে আজি তেওঁ কিয় তেওঁতো ইয়াৰ পৰা দুটা টাৰ্ম ইয়াৰ পৰা জিকি গৈছে আজি কিয় পলাইছে কাৰণ ইয়াত দেখিবলৈ পাইছে যে তেওঁ ইয়াত হাৰিব কাৰণ তেওঁ কাম যেনেকুৱা ধৰণে কৰিলে তাৰ প্ৰতি ৰাইজ বিতুষ্ট 10 বছৰে তেওঁ যেনেধৰণে উন্নয়নৰ কাম কৰিব লাগিছে তেনেধৰণে কাম কৰিব নোৱাৰিলে গতিকে ৰাইজৰ প্ৰশ্নৰ উত্তৰ দিবলৈ তেওঁ মানে সেই সাহসখিনি গোটাব নোৱাৰিলে কলিয়াবৰ সমষ্টি তথা নতুন কাজিৰঙা সমষ্টিটোত তাৰ কাৰণে পলায়ন কৰিছে আৰু মানে আমাৰ আন এগৰাকী প্ৰাক্তন সতীৰ্থ বুলিয়ে ক'ব লাগিব ৰজনা টিকি তেখেতক মানে জুইত পেলাই দিছে আৰু তেখেতো জুইত দবদবাই আছে দেখিবলৈ পাইছে যে আমাৰ কেইবাখনো টেবুল তেওঁ লগাবই পৰা নাই গতিকে হাৰিম বুলি তেওঁ নিশ্চিত